हेलो गाइस, वेलकम बैक टू द न्यू वीडियो। सो गाइस, कैसे हो आप सब? शर्त बहुत अच्छा अच्छा रहना। सो गाइस, यहाँ पर हम जैसे भी खुदाई देखने के लिए आए हैं और आशा करते हो आप सब भी देखेंगे, तो उस तरफ हमारा खुदाई चल रहा है और आप मजे लीजिए वीडियो के। হেল্ল' গাইজ, কেনেকুৱা আছে আপোনালোক সকলো? আৰু ভালে আছে আৰু ভালে থাকিব। তো গাইজ, চাইছে আপোনালোক মানে ইয়াতে জেচিবি দি আৰু জেচিবি দি মাটি খুঁড়ি আছে আৰু ইয়াতে মানে ট্ৰেক্টৰত লোডিং কৰি আছে। আৰু গাইজ মানে কি আৰু ক'ম, ইয়াতে বহুদিন ধৰি আমি চেনেলত ভিডিঅ' দিয়া নাই আৰু আপোনালোকে মানে বহুদিন ধৰি ভিডিঅ' এনেকৈ চোৱা নাই, কিন্তু কিয়নো এটা ছিজন থাকে, ছিজনটো শেষ হৈ গৈছিল, সেইকাৰণে আমি বহুদিন ধৰি ভিডিঅ'টো দিব পৰা নাই। এতিয়া আকৌ ৰেগুলাৰ ভিডিঅ' এটা কৰি দিয়ে থাকিম আৰু চেনেলটো মানে ৰেগুলাৰ ভিডিঅ' চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু বেল ন'টিফিকেশ্যন অলপ দি থৈ দিব, যাতে আমাৰ ভিডিঅ'ৰ সকলো ভিডিঅ' মেছেজটো সৰ্বপ্ৰথম আপোনাৰ তাতে যায়। তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু মানে ইয়াতে জেচিবি এটা ট্ৰেক্টৰ ফুল হ'ল আৰু এতিয়া জেচিবি অফ কৰিব হেন পায় সেনেকুৱা লাগে মোৰ। আৰু জেচিবিটো অফ নকৰে মানে আৰু এটা ট্ৰেক্টৰ ইতিমধ্যে আহি পাইছে, এইটো ট্ৰেক্টৰ যোৱাৰ পিছত মানে ট্ৰেক্টৰটো লগে লগে আহি যাব, আপোনালোকে সেইফালে দেখিব পাৰিছে মানে সেইপিনে নহয় সেইপিনে ট্ৰেক্টৰটো অলপ আহি আছে চাইছে মানে আৰু গোটেই ৰাতি টোপনি মৰা নাছিলোঁ, মোৰ চেনেলটোৰ কাৰণে ভিডিঅ' বনাই আছিলোঁ আৰু মানে সেইকাৰণে মোৰ বৰ টোপনি লাগিছে, সেইকাৰণে বেছি কথাও কোৱা নাই মই। আৰু আপোনালোকে চাই থাকে, মই কথা নকওঁ, ইমান বেছি ভাল লগা নাই, মোৰ গাটো বেয়া লাগিছে, গাটো ভাল লাগে, বেয়া লাগিলে কাম নহ'ব, ভিডিঅ' বনাব লাগিব, কিবা এটা খাব লাগিব, ইমান সৰু হৈছে না ভিডিঅ'বোৰ, আৰু অলপ ডাঙৰ কৰিব লাগিছে। এতিয়া এইখিনি ৰাখিব, তো ফ্রেন্ড সকল আপনাদের দেখব পড়েছে যে সব ট্রাক্টর কা চ্যানেল ভি ইয়া পর গায়ে জিসি ভি চ' গাইজ, মানে বহুত দিন ধৰি ৰাতি জাগি আছোঁ মই, মোৰ চেনেলৰ কাৰণে ভিডিঅ' বনাই আছিলোঁ, সেইকাৰণে মই মানে ভিডিঅ' এডিট কৰি আছিলোঁ আৰু গোটেই ৰাতি মই টোপনি মাৰিব পৰা নাই, সেইকাৰণে গাটো বেয়া লাগিছে, চৰ্দি লাগি গৈছে, ঠাণ্ডাৰ দিন চলি আছে বৰ্তমান। আৰু আজি 1 জানুৱাৰী গাইজ, মানে ভিডিঅ'টো কেইদিনমান পিছত যাব পাৰে, খানা খোৱাৰ কথা আছিল কিন্তু মানে আজি মানে পইচাৰ কাৰণে খানাটো খাব পৰা নাই, নহয় ভিডিঅ'টো কেইদিনমান ভালকৈ ভিডিঅ'বোৰ ভালকৈ চাই যদি আমাৰ চেনেলটো এটা চেনেল মনিটাইজেশ্যন হৈছে, ভালখিনি ভিউ হৈছিল, যদি এতিয়া আপোনালোকে ভালকৈ চাই যদি ভালেই ভিউ হয় তেনেহ'লে যদি আজি মানে 1 লাখ মানুহে বা 1 মিলিয়ন মানুহে চায় কালি আমি পাৰ্টি এটা দিব পাৰিম। মানে গাইজ, আজি 1 জানুৱাৰী আৰু ভিডিঅ'টো কেইদিনমান পিছত আহিব পাৰে, অসুবিধা নাই, কিন্তু গাইজ মানে আপোনালোকে কমেণ্টক মোক জানুৱাৰী উইচ কৰিব পাৰে হেপী নিউ ইয়াৰ বুলি আৰু মানে কমেণ্ট কৰি দিব আৰু দেখা হ'ব নিউ ভিডিঅ'ত, মানে নেক্সট ভিডিঅ'ত দেখা হ'ব, তেতিয়ালৈকে বাই বাই গাইজ, লাভ ইউ অলছ' পিছ আউট।